12 বজাৰ লগে লগে সমাপ্ত হল এডিআরএ পৰীক্ষাৰ আজি অনুষ্ঠিত হোৱা প্ৰথম বেলাৰ পৰীক্ষা আৰু তাৰ লগে লগে দেখিবলৈ পোৱা গৈছে প্ৰতিটো কেন্দ্ৰৰ পৰা ইতিমধ্যে প্ৰাৰ্থীসকলে তেখেতসকলে পৰীক্ষা সম্পন্ন কৰি বাহিৰলৈ ওলাই আহিছে গতিকে সেইসকল প্ৰাৰ্থীৰ আজিৰ পৰীক্ষা কি ধৰণৰ হৈছে আৰু কেনেকুৱা ধৰণৰ পৰীক্ষাৰ এক্সপিৰিয়েঞ্চ আমি সেই বিষয়ে আমি কথা বলাৰ চেষ্টা কৰিম এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে বাহিৰ ভাগত এফালে অভিভাৱক আৰু আনফালে দেখিবলৈ পোৱা গৈছে এইসকল প্ৰাৰ্থী আৰু এইসকল প্ৰাৰ্থীয়ে এই মুহূৰ্তত পৰীক্ষা সমাপন কৰি তেখেতসকলে বাহিৰলৈ ওলাই আহিছে গতিকে স্বাভাৱিকতে তেখেতসকলৰ মনৰ বতৰ আমি এই মুহূৰ্তত ক'বলৈ চেষ্টা কৰিছোঁ আৰু তেখেতসকলৰ লগত ক'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত এয়া দেখুৱাইছোঁ আৰক্ষী প্ৰশাসন আৰু সম্পূৰ্ণৰূপে যাতে কোনো কাৰণত খুটি নাটি ৰৈ নাযায় সেই বিষয়ে নিশ্চিত নিৰাপত্তা ব্যৱস্থা আছিলে আৰু সেইধৰণে আচলতে কেন্দ্ৰসমূহত প্ৰৱেশ কৰিবলৈ দিয়া হৈছিলে আৰু তাৰপিছত এপদ এপদ সামগ্ৰীসমূহ চোৱা চিতা কৰি সেইসকল প্ৰাৰ্থীক দিয়া হৈছিলে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে পৰীক্ষা সম্পন্ন কৰি সেইসকল প্ৰাৰ্থী এই মুহূৰ্তত ওলাই আহিছে গতিকে স্বাভাৱিকতে আমি কথালৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত দেখিব পোৱা গৈছে বাৰু কেনেকুৱা পৰীক্ষা অঁ ঠিকেই আছে গোটেই কৰিব পৰা নাই তথাপিও আধা কৰিছোঁ আৰু অলপ টান আহিছে জেনেৰেল নলেজবোৰ টান আহিছে মেথছ ঠিকেই আছে আৰু ইংলিছো অলপ টান আহিছিল হয় দিয়ক ধন্যবাদ জনাইছোঁ আন একাংশ আছে কেনেকুৱা পৰীক্ষা কেনেকুৱা ভালেই হৈছে কেনেকুৱা টান আহিছে নাই ঠিকেই আছে মিডিয়াম আৰু বহুত বেছি ঢিলা সহজো নহয় বহুত বেছি টানো নহয় লেভেলৰ আছিলে এইটো ধন্যবাদ জনাইছো আৰু এয়া আমি দেখুৱাইছো পৰিৱেশ এই মুহূৰ্তত দেখিব পোৱা গৈছে সকলোৱে পৰীক্ষা সমাপন কৰি প্ৰতিটো কেন্দ্ৰৰ পৰা প্ৰাৰ্থীসকলে এই মুহূৰ্তত ওলাই আহিছে আৰু সেইসকল প্ৰাৰ্থীৰ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এটা চৰকাৰী চাকৰি আৰু সেই চৰকাৰী চাকৰিৰ কাৰণে এই মুহূৰ্তত দেখিব পোৱা গৈছে পৰীক্ষাৰ প্ৰশ্ন যিহেতুকে উত্তৰ বহি হাতে হাতে দিয়া হৈছিলে এইবাৰ আৰু হাতে হাতে দিয়াক লৈ দেখিবলৈ পোৱা গৈছে সেইসকল প্ৰাৰ্থী এই মুহূৰ্তত আমি কিছু আগুৱাই গৈছোঁ কেনেকুৱা বাইদেউ অকণমান খাবলৈ যিহেতুকে এইবাৰ উত্তৰ বহি দিয়া হৈছে প্ৰশ্নৰ দেখুৱাইছোঁ এয়া দৃশ্যাংশ কাৰণ ইয়াৰ পূৰ্বৰ পৰীক্ষাত যেতিয়া প্ৰশ্নকাকত উত্তৰ বহী দিয়া হোৱা নাছিলে সেই উত্তৰ বহী নিদিয়াক লৈও বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈছিলে বহুখিনি কথা আহিছিলে কিন্তু এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে যে সেইধৰণে আচলতে উত্তৰ বহীসমূহ হাতে হাতে লৈ কলা আহিছে আমি আন এগৰাকী প্ৰাৰ্থী এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে তেখেতৰ কেনেকুৱা পৰীক্ষা পৰীক্ষা মোটামুটি বুলি ক'ব পাৰি বাট য়েছ দ্য পেপাৰ ৱাজ আপ টু দ্য মাৰ্ক ভাল লাগিছে পেপাৰখন দি পেলাই যে এটা ষ্টেণ্ডাৰ্ড এটা আছে পেপাৰখনত মানে কিছুমান অলাগতিয়াল কুৱেশ্যনছ অহা নাই সেইটোৱে যিহেতুকে কোৱা হৈছিলে যে উত্তৰ বহীখন দিয়া হোৱা নাছিলে বা প্ৰশ্নকাকতখন দিয়া হোৱা নাছিলে তাক লৈ বহুখিনি কথা আহিছিল কিন্তু এইবাৰ হাতে হাতে লাভ কৰিছিল হয় একচুৱেলি মানে প্ৰশ্ন কাকতখন আমাক দি দিলে কি হয় আমি ভালকৈ ৰিচেক কৰিব পাৰোঁ আৰু আনটো এক্সামৰ কাৰণে আমি মানে কি চাই ৰাখিব পাৰোঁ যে অ'কে এনেকুৱা এনেকুৱা আহিছে কাৰণ আমাৰ মানে থিতাতে মনত পেলাব কাৰণে গোটেইখিনি নাহে অথচ বহুত বেছি পিছত আহে কিন্তু এবাৰ মানে যিহেতুকে দিছে সেইটো বস্তু আমাৰ ভাল লাগিছে কাৰণ যদিও আমি কিছুমান পাৰা নাই ইট ইজ নট পচিবল যে আমি গোটেইখিনি কৰি ল'ম কিন্তু কিছুমান আমাক মানে পাৰা নাই আমি সেইখিনি আমি ইন ফিউচাৰ আমি পঢ়িব পাৰিম আৰু নিজকে মানে শুধৰাব পাৰিম সেইকাৰণে কুৱেশ্যন পেপাৰখন দি পেলাই আমাৰ ভাল হৈছে এইবাৰ আপুনি পঢ়ি আছে হয় মই পঢ়ি আছোঁ একচুৱেলি মই পঢ়া কমপ্লিট হৈছে মই এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু এক্সামৰ কাৰণে ট্ৰাই কৰি আছোঁ ধন্যবাদ জনাইছোঁ আৰু এয়া আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত সেইসকল প্ৰাৰ্থী যিসকলে এই মুহূৰ্তত পৰীক্ষা সুকালমে তেখেতসকলে সম্পন্ন কৰিছে প্ৰশাসনৰ দিশৰ পৰা চোৱা হৈছিলে যাতে কোনো কাৰণত খুটি নাটি ৰৈ নাযায় সেইসমূহ দিশ চোৱা হৈছিলে আৰু সেইধৰণে চাই গোটেইখিনি কাম সম্পন্ন কৰি এই মুহূৰ্তত এইধৰণে প্ৰাৰ্থীসকল ওলাই আহিছে গতিকে হয়তো ইয়াৰ পিছত যিহেতুকে বিভিন্ন কথা বতৰা চলিছিলে বিভিন্ন কথাসমূহৰ প্ৰশ্নপত্ৰপাত হৈছিলে কিন্তু তাৰ মাজতে যিহেতুকে প্ৰাৰ্থীসকল ওলাই আহিছে আৰু তেখেতসকলে এই মুহূৰ্তত কৈছে যে সুন্দৰভাৱে পৰীক্ষা অনুষ্ঠিত হৈছে পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ ইয়াত খুটি নাটি ৰৈ যোৱা হোৱা নাই গতিকে স্বাভাৱিকতে এই যিটো কেন্দ্ৰ বা গোপাল বড়ো হাইস্কুলৰ যিটো কেন্দ্ৰ সেই কেন্দ্ৰৰ অনুৰূপ ধৰণে আটাইকেইটা কেন্দ্ৰতো পৰীক্ষা একেধৰণে অনুষ্ঠিত হৈছে নেকি সেয়াও হয়তো পৰৱৰ্তী সময়ত সকলো স্পষ্ট হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ